কাগজ তলবত হয় এগ্রিমেন্ট হয় পয়সা দিয়ে এই একটা কথা নহয় এটো মানে মোৰ যিটো আন্দোলন কৰিব খুজিছো এটো আমাৰ যে একাডেমিক সেট কৰি আছে আমাৰ কৰিছে সেইকাল সেট কৰিছে অডিকাল সেট কৰিছে পোল্ট্রিয়ে কৰিছে ফিশারি কৰিছে আৰু তেওঁলোকৰ সহায় অবিহনে আমি আগবাঢ়িব নোৱাৰোঁ তেওঁলোকে আমাক সহায় কৰিব লাগিব তেতিয়াহে এটি স্পষ্ট কথা আপুনি ব্ৰেণ্ড এম্বেচাডৰ নহয় মই ব্ৰেণ্ড এম্বেচাডৰ নহয় মই কৈছোঁ যে আপোনালোকে কিবা যদি কিবা হেল্প লাগে মই কৰি দিম কথা যদি আপোনালোকে কিবা বস্তু মই মাজে মাজে লৈ যাব লাগে বহুত কথা আছে ডিপাৰ্টমেণ্টৰ ভিতৰুৱা কথা ভিতৰুৱা স্কিমৰ কথা আমাৰ ল'ৰা ছোৱালীয়ে গম নাপায় কাৰণ সেই ধৰণে প্ৰমোট কৰা হোৱা গম পালেহে সেই সুবিধাখিনি ল'ব পাৰিব ল'ৰা ছোৱালী সুবিধা লোৱাটো উচিত যিটো দিছে যিটো আহিছে ডিপাৰ্টমেণ্টৰ ফালৰ পৰা তাহলে সেই পইচাখিনি আকৌ একো কামৰ নহয় কিনি হৈ যাব সেই পইচাখিনি আমাৰ ল'ৰা ছোৱালী ইউজ কৰিব সেইটোৱে বিচাৰিছে।